Rituraj, time 8 or Hokkolar Babe Muhurtot Loya Hisora breaking news. Eketa Nihate attack Utate Tini Gorakiko Jubokor Mritode Hudar Hose Rongia. Arutar Pasote, Homproti Homogra Bikoi to Kloitia, Sansolar Fristi Hose Homogra, Ansol Juri. It angor cover to time 8 or Hokkolar de Muhurtot Donaisu. Rongia of Hongkor Hotana Hongotito Hose. Eketa Kutate. এটা নিখার ভিতৰতে তিনিটা কৈ মৃতদেহ উদ্ধাৰ হোৱা ঘটনাক লৈ এতিয়া সম্প্ৰতি সঞ্চল্য বিৰাজ কৰিছে ৰঙিয়াত একেটা কথাতে তিনি যুৱকৰ মৃতদেহ উদ্ধাৰ হৈছে ৰঙিয়াত এই ভয়ংকৰ ঘটনা ৰঙিয়াত সংঘটিত হৈছে ৰহস্যজনকভাৱে উদ্ধাৰ হৈছে তিনি যুৱকৰ মৃতদেহ বাইহাটা জলকিনছন বিভাগৰ ঠিকাদাৰৰ অধীনত শ্রমিক হিচাপে কাম কৰি আহিছিল যুৱককেইজনে অধিকা কৰ্মস্থলীৰ Camper Vitra, Tinu John, Jubokor, Mritode, Hudhara Kloeta, Sansolla, Biras Korise, Homogra, Ansaltut. Gurutor Pabe, Kusto Bosta, Udhar Hose, Anajan Jubok, Hegoraki, Juboko Kirimote, Sikit Salad, Bhartikora Hose, Baihata Zolakinson Bifagor, Tikadar or Dinot, Shromik Hisape, Kam Korea Sil Jubok Kizone. Ernika Kormostoli, Camper Vitra, Tinu John, Jubokor, Mritode, Hudhara, Kotonaita, Homploti. Sintat Pelase, Homogram Solbaki Rongaroki Hosugot by Hataroki Brito Bosta to Dark Reset, Tinigraki Koziboko, Brito Zubok Kazon, Rongar Babulali, Mazafar Hussein, Arudhuhir Ali Bulitimate Janibo Pragose, Rotomar Pasote, Rongia Kedori by Hatam Solo Tribro, Samsolo, Biras Kurse, Rangor Kobor, Time Eater or Hokologa Muhutta Donaisu, Dolakin Son Bibagor, Tikada or Rodinov. শ্রমিক হিসাবে কাম কৰি আছিল কেবাগৰাকী যুৱকে নিখাৰ ভাগত কাম সম্পাদন কৰি কৰ্মস্থলীত থকা কেম্পত কুই পৰিছিল আটাইকেইজন যুৱক কিন্তু কুয়া পাতিতে মৃত্যু হল তিনিজন যুৱকৰ এজন যুৱকৰ অৱস্থা গুৰুতৰ বুলি জানিব পৰা গৈছে গুৰুতৰভাৱে অসুস্থ যুৱকজনক ইতিমধ্যে প্ৰেৰণ কৰা হৈছে চিকিৎসালয়লৈ আৰু তিনিজন যুৱকৰ মৃতদেহ উদ্ধাৰ হৈছে ৰঙিয়া আৰক্ষী আৰু বাইহাটা আৰক্ষীৰ সহযোগত মৃতদেহ উদ্ধাৰ কৰা হৈছে মৰণোত্তৰ পৰীক্ষাৰ বাবে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে সমগ্র ঘটনাৰ পাছতে ৰঙিয়াকে ধৰি সমগ্র বাইহাটা অঞ্চলত এক তীব্ৰ সৃষ্টি হৈছে সামসল্য এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো ৰঙিয়াত এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছে একেটা নিখাতে কেম্পৰ ভিতৰত তিনিগৰাকী শ্রমিকৰ মৃতদেহ উদ্ধাৰ হৈছে বাইহাটা জলকিনছন বিভাগৰ ঠিকাদাৰৰ অধীনত শ্রমিক হিচাপে কাম কৰি আছিল কেবাগৰাকী যুৱকে নিখা কৰ্মস্থলীৰ কেম্পৰ ভিতৰতে তিনিজন যুৱকৰ মৃত্যুৰ বাতৰি এতিয়া অধিক চিন্তিত কৰি তুলিছে সমগ্র অঞ্চলবাসী আৰু গুৰুতৰভাৱে অসুস্থ অৱস্থাত উদ্ধাৰ হৈছে আন এজন যুৱক ইতিমধ্যে হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে যুৱকজনক তিনিগৰাকী যুৱকৰ মৃত্যুৰ বাতৰি এতিয়া স্বাভাৱিকতে সংকিত কৰি তুলিছে আতংকিত কৰি তুলিছে অঞ্চলবাসী এজন মিস্ত্ৰী লগত কামত গৈছিল বেজাৰত তাত যোৱাত কাম কৰি আছিল ৰাতি এজন লৰাই মিস্ত্ৰীক ফোন কৰিছে কৈছে কি আমাৰ এই তিনিজনক কিবা দেৱে ধৰিছে কি ধৰিছে তই ক'ত আছা আহ তাৰপিছত আমি গোটেইকেইটা আহিলোঁ মিস্ত্ৰীও আহিল অহাৰ পিছত চাওঁ যে সাতজন লৰাই এই ৰুমতে পৰি আছে তাৰপিছত আমি উঠাই নি ৰঙিয়া জিয়া নাৰ্ছিং মেডিকেল লৈ গ'লোঁ নাই নাই ষষ্ঠীত লৈ গ'লোঁ তাৰপিছত তাৰ পৰাই তিনিজন ডেড আৰু এজন সুস্থ এই তাৰ তেখেতক নাৰায়ণত থোৱা হৈছে